তো হেল্ল' বন্ধুসকল, আজি মই আপোনালোকৰ মাজত লৈ আহিছোঁ এআইৰ ওপৰত এটা ভিডিঅ'। এআই মানে হৈছে আৰ্টিফিচিয়েল ইণ্টেলিজেন্স। আৰ্টিফিচিয়েল ইণ্টেলিজেন্স মানে কি আৰু এতিয়া মই ক'ব নালাগে, আপোনালোকক সকলোৱে জানে আজিৰ যুগত বৰ্তমান সময়ত এআই বহুত পপুলাৰ। তো এআই মানে বা আৰ্টিফিচিয়েল ইণ্টেলিজেন্স মানে আমি পোনপ্ৰথমতে এটাই ৱেবছাইটৰ কথা মনত কৰোঁ বা মনত আহে, আমাৰ মাইণ্ডত আহে, এইটো হৈছে Chatgpt। তো Chatgpt মানে বহুতেই পপুলাৰ। এআই বুলি ক'লে Chatgpt-টো পোনপ্ৰথমতে আমাৰ মাইণ্ডত আহি যায়। তো Chatgpt-ৰ নিচিনাই আমি আজি তিনিটা ৱেবছাইট আলোচনা কৰিম, আৰু সেই তিনিটা ৱেবছাইট আপোনালোকক মই দিব বিচাৰিছোঁ, কাৰণ আপোনালোকে সেই তিনিটা ৱেবছাইট ইউজ কৰিলে আপোনাৰ বহুতখিনি হেল্প হ'ব বুলি ভাবোঁ মই আপোনাৰ দৈনন্দিন জীৱনত। আৰু মই নেক্সটত সেইকেইটা ৱেবছাইটৰ ওপৰত ভিডিঅ' আনি থাকিম। তো আজি জাষ্ট আপোনালোকক সেই তিনিটা ৱেবছাইট কি আপোনালোকক জনাই দিওঁ। তো পোনপ্ৰথমতে আমি Chatgpt-ৰ ৱেবছাইট এটা আহি গৈছোঁ। তো Chatgpt-ত আপোনালোকে দেখিবলৈ পাইছে ইয়াতে দুটা ভাৰ্চন আছে, এটা হৈছে 3.5 আৰু এটা হৈছে 4। তো 3.5 আৰু 4ৰ মাজত ডিফাৰেঞ্চ এইটোৱে যে Chatgpt 3.5টো আপোনালোকে ডাইৰেক্টলি ইউজ কৰিব পাৰিব। ইয়াত মানে কোনো প্ৰিমিয়াম দিব নালাগে বা টকা দিব নালাগে। তো Chatgpt 4 যিটো আছে এইটো আপোনালোকে আপগ্ৰেড কৰিব লাগিব। ইয়াক মানে আপুনি $20 মান্থলি দিব লাগিব। তো Chatgpt 3.5টো ফ্ৰী ৰাখিছে আৰু Chatgpt 4টোত প্ৰিমিয়াম লৈছে। তো ইয়াৰ পৰাই বুজিব পাৰি যে Chatgpt 4ত কিবা নহয় কিবাটো বহুতেই বিশেষ বস্তু পোৱা যাব। তাৰে ভিতৰত এটা আপোনালোকে বিশেষ অপশ্যন পাই যাব, বিশেষ সুবিধা পাই যায়। এইটো হৈছে যে আপুনি ইয়াতে মানে যেনেকৈ আপুনি ইয়াতে টাইপ কৰিব পাৰে নাই, তাত মানে আপুনি এটা আৰু অপশ্যন পাই যাব এটাচ ফাইল। মানে আপুনি তাত মানে আপোনাৰ ফটো বা আপোনাৰ PDF এটা ইয়াতে আপুনি আপলোড কৰিব পাৰিব, আৰু সেই PDF বা ফটোটোক আপুনি ৰিচাৰ্চ কৰিব পাৰিব। আপুনি সেই PDF বা ফটোটোৰ ওপৰত কুৱেশ্যন কৰিব পাৰিব যে মোক এই PDFটোৰ পৰা এইখিনি ডাটা উলিয়াই দিয়ক ছেপাৰেটকৈ। আপোনাৰ ধৰি লওক বহুত ডাঙৰ এটা PDF আছে, তো এনেকুৱা ধৰণৰ সুবিধা Chatgpt 4ত পাই যাব। কিন্তু আপোনালোকে যদি সেই সুবিধাটো এটা বেলেগ এটা ৱেবছাইটত পাই যায় একদমেই ফ্ৰীতে, যদি আপুনি Chatgpt 4টো আপগ্ৰেড নকৰাকৈ, আপুনি টকা খৰচ নকৰাকৈ যদি বেলেগ এটা ৱেবছাইটত ফ্ৰীতে পাই যায়, তেতিয়াহ'লে আপোনাৰ কিমান ভাল লাগিব, হয়নে? তো আপোনালোকক মই সেই কাৰণে বাকী তিনিটা ৱেবছাইট আপোনালোকৰ কাৰণে আনিছোঁ। পোনপ্ৰথমতে আপোনালোকক দেখুৱাইছোঁ Gemini। তো Gemini একচুৱেলি Gemini নহয়, এইটো Gemini বুলি কয়। তো আমি আৰু অসমীয়া খাৰ খোৱা অসমীয়াৰ মুখত আৰু Gemini বুলি আহে, যি কি নহওক এইটো হৈছে Gemini। তো Gemini ৱেবছাইটটোত আপোনালোকে আহি যোৱাৰ লগে লগে তো ইয়াতে আপুনি দেখিবলৈ পাইছে আপলোড ইমেজ। তো ইয়াতে মই আপোনালোকক আপলোড কৰি দেখুৱাইছোঁ এটা ইমেজ জাষ্ট এক্সাম্পল হিচাপত। তো ইয়াতে এটা ইকুৱেশ্যন আছে। তো এই যিটো ইকুৱেশ্যন আছে ইয়াক আমি এআইৰ দ্বাৰাই এক্সপ্লেনেশ্যন কৰিব দিম। যে ইয়াতে লিখি দিছোঁ হোৱাট ইজ দিছ ইকুৱেশ্যন ফৰ এক্সপ্লেইনিং হাউ টু ইউজ ইট। তো ইয়াতে মই লিখি দিছোঁ এই ইকুৱেশ্যনটোক এক্সপ্লেনেশ্যন কৰিবৰ কাৰণে। তো ইয়াতে আমি ছাবমিটত ক্লিক কৰি দিম। এতিয়া আপুনি অলপ সময় ৱেইট কৰিব লাগিব আৰু এক্সপ্লেনেশ্যনটো আপোনাৰ আগত আহি যাব। তো ইয়াতে দেখিবলৈ পাইছে এক্সপ্লেনেশ্যনটো আহি আছে এনেকৈ। তো ইয়াৰে যিটো ইকুৱেশ্যনটোৰ এক্সপ্লেনেশ্যন দিছে এইটো ইংলিছত দিছে। তো যিসকলে ইংলিছ মিডিয়ামৰ ষ্টুডেণ্ট তেওঁলোকে ভালদৰে ইয়াক বুজিব পাৰিব। তো যি কি নহওক মই জাষ্ট আপোনালোকক এই ৱেবছাইটটোৰ পাৱাৰটো দেখুৱাই দিছোঁ, আপুনি ইয়াক কেনেকৈ ইউজ কৰিব পাৰিব। যিসকলে নাজানে তেওঁলোকৰ বাবে বহুত হেল্প হ'ব, আৰু এই ইউজ কৰাটো এটা ট্ৰিক্স। আপোনালোকে বাৰে বাৰে প্ৰেক্টিছ কৰি থাকিলে আপুনি বহুতখিনি ইয়াৰ পৰা হেল্প ল'ব পাৰিব ইন ফিউচাৰ। যি কি নহওক, তো এই এটা ৱেবছাইট আপোনালোকৰ মাজত মই লৈ আহিছোঁ, যিটো হৈছে Gemini নহয়, Gemini। তো ইয়াৰ পিছত মই লৈ আহিছোঁ নেক্সট ৱেবছাইট আপোনালোকৰ বাবে Cloud AI। তো ইয়াতে আপোনালোকে PDF, JPG, PNG বা ফটো আপলোড কৰিব পাৰিব। তো আগৰ ৱেবছাইট যিটো আছিল এইটো মানে Gemini যিটো আছিল, ইয়াত মানে কেৱল আপুনি পিকচাৰ মানে JPG বা PNG টাইপৰ ফটো আপলোড কৰিব পাৰিছিল, ইয়াত PDF আপলোড নহয় একচুৱেলি। তো যি কি নহওক ইয়াতে আমি PDF বা JPG এইবিলাক পিছত আপলোড কৰি মই ভিডিঅ' বনাই দেখুৱাই দিম যদি আপোনালোকে বিচাৰে। আজি মই জাষ্ট আপোনালোকক এটা দেখুৱাই দিছোঁ। ইয়াতে ৰেডিমেড ছিষ্টেমত দিয়া আছে জেনেৰেটেড ৰেচিপি ফ্ৰম ডিছটো। মই জাষ্ট ইয়াতে ক্লিক কৰি দিছোঁ আৰু অলপ সময় ৱেইট কৰিব লাগিব। তো ইয়াতে আহি গৈছে। তো দিয়াৰ পিছত ইয়াতে পিকচাৰটো আপলোড হৈছে আৰু ছাজেষ্ট এ ৰেচিপি ফ্ৰম দিছ ডিছ। তো ইয়াতে লিখা আহিছে। তো ইয়াতে মানে কি হৈছে, ফটোটো আমি জাষ্ট ক্লিক কৰিছোঁ ডিছটো মানে যিটো খাদ্যবস্তু, আৰু সেই খাদ্যবস্তুটোৰ পৰা কি ইনগ্ৰেডিয়েণ্ট বা ৰেচিপিত কি লাগিব, কেনেকৈ বনাব লাগিব, সেই বস্তুটো অট'মেটিকলি এআইয়ে আমাক দি দিব। এনেকৈ আহি গৈছে, ইয়াতে আপোনালোকে চাই লওক। তো এইটো আপোনালোকে ইউজ কৰি চাব পাৰে। তো এইটো এটা ৱেবছাইট হৈ গ'ল, বহুতো ইণ্টাৰেষ্টিং এনেকুৱা বস্তু আপোনালোকে যদি কৰিব পাৰিব। কিন্তু এনেকৈ আপোনালোকে এটা ফটো বা এটা PDF আপলোড কৰি পেলাই আপুনি এনেকৈ ৰেচিপি এটা তৈয়াৰ কৰিবৰ কাৰণে কি লাগিব সেইটো আপুনি Chatgpt-ত কৰিব নোৱাৰে, ইয়াতে আপলোড কৰিব নোৱাৰে। সেইটো কৰিবলৈ হ'লে আপুনি আপগ্ৰেড ভাৰ্চনটো ল'ব লাগিব, প্ৰিমিয়াম দিব লাগিব, টকা দিব লাগিব। কিন্তু আমি ইয়াতে ফ্ৰীতে এই বস্তুখিনি পাই আছোঁ। তো যি কি নহওক এইটো বস্তু পালোঁ আমি। ইয়াৰ পিছত
নেক্সটত আছে কোপাইলট। তো এইটো হৈছে আপোনাৰ মাইক্ৰ'ছফ্টৰ। তো আমিতো সকলোৱে জানো মাইক্ৰ'ছফ্ট কিমানে পপুলাৰ। তো মাইক্ৰ'ছফ্ট মানে উইণ্ড'জ মাইক্ৰ'ছফ্ট এটাই বস্তু। তো এইটো AI মাইক্ৰ'ছফ্টৰ পৰা অফিচিয়েলি আহিছে। ইয়াতো আপুনি ফাইল আপলোড কৰিব পাৰিব এনেকৈ। ইয়াতে আপলোডত ক্লিক কৰি পেলাই পিকচাৰ আপলোড কৰিব পাৰিব আৰু ইয়াতে ডিজাইনিং কৰিব পাৰিব, প্ৰেজেণ্টেশ্যন প্লেন কৰিব পাৰিব, কুকিং এছিষ্ট, ইয়াতে বেলেগকৈ আৰু কেটেগৰী চিষ্টেমত আপোনালোকক বস্তুবিলাক দিয়া আছে। তো এনেকৈ আপোনালোকে এইটো ৱেবছাইট ইউজ কৰিব পাৰিব। যি তিনিটা ৱেবছাইট আপোনালোকক দেখুৱাইছোঁ মই পাৰ্চনেলি ব্যৱহাৰ কৰি থাকোঁ। তিনিটো ৱেবছাইটে বহুতেই ভাল। তো আপোনালোকে ৱেবছাইটকেইটা ব্যৱহাৰ কৰিব আৰু কেনেকুৱা পালে ব্যৱহাৰ কৰি জনাব। তো ৱেবছাইটকেইটাত আপোনালোকে একাউণ্টছ বনাই ল'ব লাগিব। আপোনালোকে ক্ৰিয়েট একাউণ্ট বা চাইন আপ কৰিব লাগিব আৰু আপোনালোকে এইটো কৰি লোৱাৰ পিছত একদমেই ফ্ৰী হিচাপত তিনিটো ৱেবছাইট ইউজ কৰিব পাৰিব। তো যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল পাইছে আৰু ৱেবছাইটকেইটা কেনেকুৱা পালে ইউজ কৰি আপোনালোকে কমেণ্টত জনাব। আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ কাৰণে যাতে লৈ আহিব পাৰোঁ, তাৰ কাৰণে যাতে মই মটিভেট হৈ থাকিব পাৰোঁ, আপোনালোকে মোক ছাপোৰ্ট কৰিব, ভিডিঅ'টোক লাইক শ্বেয়াৰ কৰি দিব আৰু চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব। তো আজিৰ কাৰণে এইখিনি আছিল, ধন্যবাদ। অৱশেষত মই এটা কথা কৈ দিওঁ, যিটো জেমিনাই ৱেবছাইট আছে সেইটো গুগলৰ হয় দিয়ক, মনত ৰাখিব। তো জেমিনাই গুগলে আনিছে আৰু কোপাইলট আনিছে মাইক্ৰ'ছফ্টে আৰু ক্লাউড AI কোনে আনিছে মই নাজানো, ইমানখিনি ৰিচাৰ্চো কৰা নাই। আপোনালোকক জাষ্ট মই ৱেবছাইটটো জনাব বিচাৰিছিলোঁ, জনাই দিলোঁ আৰু এইখিনিয়ে। যি কি নহওক মই এই তিনিটা ৱেবছাইট পাইছোঁ আৰু ক'বাই আপোনালোকে ইউজ কৰি চাব কেনেকুৱা পাইছে। আৰু আজিৰ বাবে এইখিনিয়ে, ধন্যবাদ আকৌ এবাৰ, থেংক ইউ।